খিৰাজক হেপাহৰ ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো যেতিয়া আজি ভোগালী বিহুৰ উৰুকা আৰু উৰুকাৰ বাবে সকলোৱে হাঁহে মাহে প্ৰতিজন অসমীয়াই এখাজ খাবৰ বাবে ইতিমধ্যে প্ৰস্তুতি সম্পন্ন কৰিছে আৰু ভোগালীৰ উৰুকাৰ এই পুৱা মই উপস্থিত আছো যোৰহাটৰ বৰিগাঁৱৰ মাছৰ বজাৰৰ সামগ্ৰিক পৰিবেশ মই সহযোগী মেঘৰ জৰিয়তে দেখুৱাইছো এনে ধৰণে এতিয়া আসলে ভোগালী বিহু উৰুকা বুলি কলে মাছৰ বজাৰত এক উদুলি মুদুলি পৰিবেশে বিৰাজ কৰে যোৰহাটতো একেই পৰিবেশে বিৰাজ কৰিছে পুৱাৰ পৰা পাঁচ বজাৰ পৰাই আসলতে মাছৰ বজাৰত যিখন দৈনিক মাছৰ বজাৰ যোৰহাটৰ বৰিগাঁৱত গ্রাহকে ভিড় করা দেখিলে পোৱা গৈছে আমি সামগ্রিক দৃশ্য এনবি নিউজৰ জৰিয়তে দেখুৱাইছো ভোগালী বিহুৰ উৰুকাৰ দিনা আসলে পুৱাৰ পৰা যোৰহাটৰ মাছৰ বজাৰ যথেষ্ট ভিড় কৰিছে দাদা আপোনাৰ পৰা অকণমান জানিব বিচাৰিছো মাছ কিমান কেজি ডাঙৰ মাছ আহি গ'ল আপোনাৰ বহুত বহুত মাছ আহি গ'ল এতিয়া ক'ব নোৱাৰিম ওজনটো মই নাই কোৱা ওজন পেলাত থকা মানুহ আপোনাৰ 15 কেজি 16 কেজি 20 কেজি তেনেকুৱা ধৰণৰ মাছ আহিলে এই মাছ বিক্ৰী খতম কৰিলোঁ এতিয়া আপোনালোকে আহিছে দেৰি হ'লছেল কিমান কিমান কেনেধৰণে দামটো কিমান হৈছে দাম আপোনাৰ 1400-1500-1200 তেনেকৈ বিক্ৰী হৈছে আপোনাৰ চিতল আৰি গৈছে আপোনাৰ 1200 আপোনালোকেতো পাইকাৰী কেনেধৰণে দাম কিমান ধৰণে দাম মানে এটা মাছ লৈছে আপোনাৰ চাইজ লৈ আছে 1 কেজিৰ পৰা আপোনাৰ ধৰক 10 কেজিলৈকে ৱেট আহে 10 কেজিৰ পৰা তললৈ আহিলে নামি নামি আহি থাকে দামটো একেবাৰে আপোনাৰ 1000 পৰা গৈ পেলাই 800-700-600 আহে আৰু 1400-1500 এনেধৰণে আচলতে মাছৰ দাম বৰ্তমান যোৰহাটৰ মাছৰ বজাৰত লাগিছে মই সামগ্ৰিক দৃশ্য এনবি নিউজৰ জৰিয়তে দেখুৱাইছো এনেধৰণে প্ৰায় 15-16 কেজি মাছ ইতিমধ্যে যোৰহাটৰ বজাৰত বিক্ৰী হৈ গৈছে আমি দেখুৱাই আছো যোৰহাটৰ বৰিগাঁৱৰ দৈনিক মাছৰ বজাৰৰ সামগ্ৰিক দৃশ্য ৰৌ বৰালি চিতল এনেধৰণে মাছৰ বজাৰত এতিয়া গ্ৰাহকৰ ভিৰ হৈছে দাদা মাছৰ কিমান ৱেটলৈকে আপোনালোকৰ ওলাইছে 10 কেজি 12 কেজি এনেকুৱা ওলাইছে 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 অঁ দাম এইবিলাক আচলতে গৈছে কি মাছৰ কথা কৈছে আপুনি অঁ তেনেকৈ কৈছে 160 টকাও বিক্ৰী হৈছে বৰালি লোকেল হেৰি বৰালি পৰিয়ে আছে বিক্ৰীয়ে হোৱা নাই 160 বিক্ৰী বাৰ্তাটো কেনেকুৱা আগৰ তুলনাত বিক্ৰী কৰি বহুত কম মানুহো কম আৰু বিক্ৰীটোও কম মাছৰ বজাৰত বিক্ৰী আগৰ দিনত কম আগৰ যদি আমি আগৰ দুবছৰৰ কথা ক'ব যাওঁ এই তাতকৈ বহুত কম বহুত কম এইটো কি মাছ কোনটো এইটো কচ আচলতে যোৰহাটৰ মাছৰ বজাৰত ইতিমধ্যে আগতকৈ মাছৰ আচলতে আগৰ আমি বিগত 2টা বছৰৰ কথা যদি ক'বলৈ যাওঁ ঠিক তেনেধৰণে কিন্তু এতিয়া বজাৰত ভিৰ কম বুলি কৈছে বিক্ৰী বাৰ্তা কম বুলি কৈছে তথাপিতো আমি সামগ্ৰিক দৃশ্য ভোগালী উৰুকাৰ এই পুৱা যোৰহাটৰ ভোগালীৰ আচলতে বৰিগাঁৱৰ যি দৈনিক বজাৰ আমি বজাৰৰ সামগ্ৰিক দৃশ্য দেখুৱাই আছোঁ এই হ'লচেল বজাৰ বা এনেধৰণে আচলতে পুৱাৰ পৰা পুৱা প্ৰায় 5 বজাৰ পৰা গ্ৰাহকে ভিৰ কৰিছে আৰু যোৰহাটৰ দৈনিক বজাৰখনত এনেধৰণেই ভোগালীৰ এই পুৱা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৰে যোৰহাটতো আচলতে বিভিন্ন প্ৰান্তত যোৰহাটৰ কেইবাখনো বজাৰত এনেদৰে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে